নমস্কার, মই উৎপল। এইবাৰ নৰেন্দ্ৰ মোদী নহয়, দুৰ্নীতিৰ তালিকাৰ শীৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ছেকেণ্ড মেন হিচাপে পৰিচিত অমিত শ্বাহ। কেগৰ পাছত এইবাৰ চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰী ৰিপৰ্টতে আকৌ এবাৰ উন্মোচন হৈছে নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ। মুঠ 16টা মন্ত্ৰালয়ৰ বিৰুদ্ধে উত্থাপন হৈছে 1,00,000 কোটি টকাতকৈও অধিক কেলেংকাৰীৰ অভিযোগ। আৰু এই তালিকাৰ শীৰ্ষত আছে বিজেপিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পাছতে যাৰ নাম লোৱা হয়, যি নৰেন্দ্ৰ মোদীৰ ছেকেণ্ড মেন হিচাপে পৰিচিত অমিত শ্বাহৰ গৃহ মন্ত্ৰালয়। দ্বিতীয় স্থানত আছে নৰেন্দ্ৰ মোদীৰ অতি ঘনিষ্ঠ অশ্বিনী বৈষ্ণৱৰ ৰেল মন্ত্ৰালয়। এই দুই মন্ত্ৰালয়ৰ বিষয়া কৰ্মীসকলৰ বিৰুদ্ধে চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনে দাখিল কৰিছে পৰ্বত প্ৰমাণ দুৰ্নীতিৰ তথ্য, আৰু সেয়াও মাত্ৰ এবছৰৰ ভিতৰতে। চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনৰ এবছৰীয়া তদন্ততে পোহৰলৈ আহিছে এই ব্যাগুম দুৰ্নীতিৰ তথ্য। 2022 বৰ্ষৰ সেই অভিযোগ আৰু তাৰ তথ্য প্ৰমাণসমূহৰ তালিকা চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনে প্ৰকাশ কৰিছে শেহতীয়া বাৰ্ষিক প্ৰতিবেদনত। তাত দেখা পোৱা গৈছে যে দুৰ্নীতি সংক্ৰান্তীয় মুঠ অভিযোগৰ সংখ্যা 115,203টা, আৰু ইয়াৰে 46,643টা অভিযোগেই হৈছে গৃহ মন্ত্ৰালয়ৰ বিষয়া কৰ্মীৰ বিৰুদ্ধে, অংকৰ হিচাপত প্ৰায় 41%। এই প্ৰতিবেদন প্ৰকাশৰ পাছতেই নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে সমালোচনাত সৰব হৈ উঠিছে বিৰোধী। দুৰ্নীতিৰ বিৰুদ্ধে এটা কথা বাৰে বাৰে উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, না খাওঙ্গা না খানে দুঙ্গা, অৰ্থাৎ না নিজে ঘোচ খাব না আনক ঘোচ খাবলৈ দিব। অৰ্থাৎ দুৰ্নীতিৰ বিৰুদ্ধে সম্পূৰ্ণ শূন্য সহনশীল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সেয়ে চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনৰ এই প্ৰতিবেদন প্ৰকাশৰ পাছতেই টুইটাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ছবিসহ কংগ্ৰেছে কটাক্ষ কৰিছে এইদৰে, খাওঙ্গা অৰ খানে তুংগা। দুৰ্নীতিৰ অভিযোগৰ তালিকা দীঘলীয়া অন্যান্য মন্ত্ৰালয়সমূহৰ বিৰুদ্ধেও। অশ্বিনী বৈষ্ণৱৰ ৰেল মন্ত্ৰালয়ৰ বিষয়া কৰ্মীৰ বিৰুদ্ধে উত্থাপন হৈছে 10,500টা দুৰ্নীতিৰ অভিযোগ, অংকৰ হিচাপত 9%। 8,129টা দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে চৰকাৰী বেংকৰ কৰ্মীৰ বিৰুদ্ধে। উল্লেখযোগ্য যে দেশৰ আটাইতকৈ স্বচ্ছ আৰু দুৰ্নীতিমুক্ত চৰকাৰ বুলি নিজকে দাবী কৰা দিল্লীৰ অৰবিন্দ কেজৰিৱালৰ চৰকাৰৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগৰ সংখ্যাও কম নহয়। কেজৰিৱাল চৰকাৰৰ প্ৰশাসনৰ বিষয়াকৰ্মীৰ বিৰুদ্ধে উত্থাপন হোৱা দুৰ্নীতিৰ অভিযোগৰ সংখ্যা 7,370টা, যদিও ইয়াৰে অধিকাংশ অভিযুক্তই কাম কৰে অমিত শ্বাহৰ গৃহ মন্ত্ৰালয়ৰ অধীনত। কয়লা মন্ত্ৰালয়ৰ ক্ষেত্ৰত উত্থাপন হোৱা অভিযোগৰ সংখ্যা 4,304টা। নৰেন্দ্ৰ মোদী চৰকাৰৰ এই দুৰ্নীতি পোহৰলৈ অনা চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনৰ মূল উদ্দেশ্যই হৈছে কেন্দ্ৰীয় মন্ত্ৰালয় আৰু প্ৰতিষ্ঠানসমূহৰ কাৰ্যকলাপ নিৰীক্ষণ কৰি দুৰ্নীতি ৰোধ কৰা। এই স্বতন্ত্ৰ সংস্থাটো জবাবদিহি কেৱল সংসদৰ ওচৰত, চৰকাৰৰ ওচৰত নহয়। ইয়াৰ উপৰিও দুৰ্নীতিৰ অভিযোগ উত্থাপন হ'লে শীৰ্ষ চৰকাৰী অধিকাৰীৰ বিৰুদ্ধে তদন্ত চলাবলৈও সংশ্লিষ্ট সংস্থা বা মন্ত্ৰালয়সমূহক পৰামৰ্শ দিব পাৰে চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনে। কিন্তু প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে এই পৰামৰ্শ মানি চলাটো ডাঙৰ ডাঙৰ গাফিলতি কৰিছে একাধিক কেন্দ্ৰীয় সংস্থাই। ক'ৰবাত যদি কমিশ্যনৰ প্ৰস্তাৱ বা পৰামৰ্শসমূহ সম্পূৰ্ণৰূপে নাকচ কৰা হৈছে, আন ক'ৰবাত পৰামৰ্শসমূহ কাৰ্যকৰী কৰাৰ প্ৰক্ৰিয়া ইচ্ছাকৃতভাৱে স্থগিত ৰখা হৈছে। বহু সময়ত দুৰ্নীতিৰ অভিযোগত অভিযুক্ত বিষয়াক সুযোগ দিয়া হৈছে অৱসৰ ল'বলৈ। চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনৰ প্ৰতিবেদনত পোহৰলৈ আহিছে মুঠ 16টা মন্ত্ৰালয় আৰু কেন্দ্ৰীয় সংস্থাৰ বিৰুদ্ধে এনে 27টা গাফিলতিৰ ঘটনা। ইয়াৰে 7টা গাফিলতিৰ ঘটনা হৈছে ৰেল মন্ত্ৰালয়ৰ। কমিশ্যনৰ প্ৰতিবেদন অনুসৰি ভুৱা নথি দাখিল কৰি চাকৰি লাভ কৰা ৰেলৱেৰ এগৰাকী জ্যেষ্ঠ বিভাগীয় অভিযন্তাৰ বিৰুদ্ধে কমিশ্যনে কঠোৰ ব্যৱস্থা ল'বলৈ কৈছিল যদিও লঘু শাস্তি প্ৰদান কৰা হয় সেই অভিযুক্ত অভিযন্তাগৰাকীক। একেই অভিযোগ আছে কয়লা মন্ত্ৰালয়, ভাৰতীয় ষ্টেট বেংক, ভাৰতীয় পাৰমাণৱিক শক্তি নিগম লিমিটেড, বস্ত্ৰ মন্ত্ৰালয়, ভাৰত সঞ্চাৰ নিগম ইত্যাদিৰ ক্ষেত্ৰতো। চমুকৈ গ্ৰাফিক্স প্লেটৰ সহায়ত চাওক নৰেন্দ্ৰ মোদীৰ 9 বছৰীয়া কাৰ্যকালত সংঘটিত এই 1,00,000 কোটি টকীয়া কেলেংকাৰীৰ সবিশেষ। কেগৰ পাছত এইবাৰ চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনৰ প্ৰতিবেদনত নৰেন্দ্ৰ মোদী চৰকাৰৰ কেলেংকাৰী উন্মোচন। দুৰ্নীতিৰ তালিকাৰ শীৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ছেকেণ্ড মেন হিচাপে পৰিচিত অমিত শ্বাহ। মুঠ 16টা মন্ত্ৰালয়ৰ বিৰুদ্ধে উত্থাপন হৈছে 1,00,000 কোটি টকাতকৈও অধিক কেলেংকাৰীৰ অভিযোগ। তালিকাৰ দ্বিতীয় স্থানত আছে নৰেন্দ্ৰ মোদীৰ অতি ঘনিষ্ঠ অশ্বিনী বৈষ্ণৱৰ ৰেল মন্ত্ৰালয়। দুৰ্নীতি সংক্ৰান্তীয় মুঠ অভিযোগৰ সংখ্যা 115,203টা, আৰু ইয়াৰে 46,643টা অভিযোগে হৈছে গৃহ মন্ত্ৰালয়ৰ বিষয়া কৰ্মীৰ বিৰুদ্ধে, অংকৰ হিচাপত প্ৰায় 41%। অশ্বিনী বৈষ্ণৱৰ ৰেল মন্ত্ৰালয়ৰ বিষয়া কৰ্মীৰ বিৰুদ্ধে উত্থাপন হৈছে 10,500টা দুৰ্নীতিৰ অভিযোগ, অংকৰ হিচাপত 9%। চৰকাৰী বেংকৰ কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপন হৈছে 8,129টা দুৰ্নীতিৰ অভিযোগ। কেজৰিৱাল চৰকাৰৰ প্ৰশাসনৰ বিষয়া কৰ্মীৰ বিৰুদ্ধে উত্থাপন হোৱা দুৰ্নীতিৰ অভিযোগৰ সংখ্যা 7,370টা, যদিও ইয়াৰে অধিকাংশ অভিযুক্তই কাম কৰে অমিত শ্বাহৰ গৃহ মন্ত্ৰালয়ৰ অধীনত। কয়লা মন্ত্ৰালয়ৰ ক্ষেত্ৰত উত্থাপন হোৱা অভিযোগৰ সংখ্যা 4,304টা, আৰু এনেদৰে এতিয়া কেন্দ্ৰীয় চৰকাৰী ৰিপৰ্টতে প্ৰকাশ পাইছে নৰেন্দ্ৰ মোদী চৰকাৰৰ 1,00,000 কোটি টকাৰ দুৰ্নীতিৰ তথ্য।
Thank you.